নমস্কার বন্ধুসকল, আজি মোৰ আকৌ এটি নতুন ভিডিঅ'লৈ আপোনালোকসকলক স্বাগতম জানালোঁ। আগৰ ভিডিঅ'ত মই দেখাইছোঁৱেই যে আপোনালোকে কিদৰে আসাম গ্রামীণ বিকাশ বেংক মোবাইল বেংকিং এপটোত একাউণ্ট ক্ৰিয়েট কৰিব পাৰিব। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক আসাম গ্রামীণ বিকাশ বেংক মোবাইল বেংকিং এপটোত কিদৰে অনলাইন ট্ৰানজেকশ্যন কৰিব পাৰিব তাৰ বিষয়ে ক'ম। তাৰ বাবে ভিডিঅ'টো শেষলৈকে চাওক। প্ৰথমে আমি আসাম গ্রামীণ বিকাশ বেংক মোবাইল বেংকিং এপটো অ'পেন কৰি চাইন ইন কৰি ল'ম। তাৰপিছত মাই পে' অপশ্যনটোত ক্লিক কৰি এড নিউ পে' অপশ্যনটোত ছিলেক্ট কৰি লৈ, যদি আমি ছেম বেংকত পে' কৰিব লগা হ'লে ছেম বেংক অপশ্যনটো চুজ কৰিব লাগিব। আনহাতে যদি আদাৰ বেংকত পে'মেণ্ট কৰিব লগা হ'লে আদাৰ বেংক অপশ্যনটো চুজ কৰি লৈ আমি অতি সহজে পে'মেণ্ট কৰিব পাৰিম। এতিয়া আমি মাই ট্ৰানজেকশ্যন অপশ্যনটো ছিলেক্ট কৰি নিউ ট্ৰান্সফাৰ অপশ্যনটোত যাব লাগিব। এতিয়া বাকী ডিটেইলছবিলাক ফিল আপ কৰি আমি অতি সহজে এজনৰ পৰা আন এজনলৈ পে'মেণ্ট অতি সহজে কৰিব পাৰিম। আশা কৰোঁ আপোনালোকক মোৰ ভিডিঅ'টো কিছু পৰিমাণে হ'লেও সহায় কৰিব। যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টোত এটি লাইক এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে পৰৱৰ্তী সময়ত অতি সহজে নতুন ভিডিঅ'ৰ আপডেট পাব পাৰে। আৰু যদি কিবা সুধিবলগা হ'লে কমেণ্ট বক্সত নিশ্চয় জনাব। ধন্যবাদ।